মেইনলি আনিছিলোঁ এটা দুটাৰ কাৰণে আৰু লগতে ইয়াকো দি দিম। আজি এটা নতুন ভিডিঅ'। মোৰ আগৰ ভিডিঅ'ত দেখিছিলে এজনী ছাগলীয়ে দুটা পোৱালি দিছিলে। প্ৰথমবাৰ পোৱালি ইটো এটা আৰু এইটো এটা। তাৰপিছত আৰু এজনীয়ে দিছিলে এটা পোৱালি এইটো। ইহঁতৰ জন্ম আজি 10-12 দিনমান হৈছে, কিন্তু এই পোৱালিটো প্ৰথমবাৰত মাকে এটা পোৱালি দিছিলে। ই আছে ষ্ট্ৰং এটা পোৱালিৰ কাৰণে, আৰু বাকী যি দুটা আছিলে প্ৰথমবাৰত পোৱালি দিছিলে মাকে। মই আগৰ ভিডিঅ'টো চালে গম পাব। সিহঁতি দুটা অলপ দুৰ্বল, সেই দেখিছে। সেইকাৰণে সিহঁতক আজি এটা ভিটামিন লৈ আনিছোঁ সেই পোৱালি দুটাক দিবলৈ। সেইকেইটা তাত আছেগৈ দুৰ্বল পোৱালি দুটা। এনেই খোৱা বোৱা ঠিকেই আছে, অকণমান দুৰ্বল। নতুন পোৱালি মাককেইজনী নাই, বৰ্তমান চৰিবলৈ গ'ল। এই পোৱালিকেইটাৰ কাৰণে আজি লৈ আনিছোঁ এটা ভিটামিন। ইয়াকো লগতে দিম, এই ষ্ট্ৰং যদি। ভিটামিনটো হৈছে এইটো A to Z মাল্টিভিটামিন মাল্টি মিনাৰেল। এইটো হৈ গ'ল ড্ৰপ। এইটো মানে হিউমেন মেডিচিনে হয়, ভিটামিন হয়। এইটো সৰু ল'ৰা ছোৱালীৰ কাৰণে আহে। ইয়াক দুটোপাল কৰি এদিনত এবাৰ দিম। A to Z জীৱ জন্তুক দিলেও একো অসুবিধা নহয়। এইটো ইয়াৰ দামটো। এইটো ধৰক পোৱালিকেইটাক এমাহমান দিম, পোৱালিকেইটাক ষ্ট্ৰং কৰিবলৈ। এইকেইটা আপোনালোকেও দিব পাৰে যদি আপোনালোকৰ ঘৰত কোনোবা ছাগলী পোৱালি অলপ দুৰ্বল যেন দেখে। এই ভিটামিনটো দিব, একদম ছাগলী পোৱালি সুস্থ হৈ উঠিব। মই মেডিচিনটো দেখাই দিছোঁ। এইটো সৰু বটল, আৰু ইয়াৰ লগত এনেকুৱা এটা ড্ৰপাৰ আহে। এইটো দিয়ে খালি দুটোপাল পোৱালিকেইটাৰ মুখত দি দিব এইটো ড্ৰপাৰটো। কেনেকৈ খুৱাইছোঁ ড্ৰপাৰটো, তেনেকৈ ভৰাই ল'ব মেডিচিনটো, আৰু পোৱালিটোৰ মুখখন মেলি অলপ মেলি দিয়া মুখখন। বছ হৈ গ'ল। এনেকৈ দুটা দি দিলে হৈ গ'ল। এতিয়া বাকী সেই দুটাক দিয়া হ'ব। আৰু এইটো হৈ যাব। আৰু সেই দুৰ্বল পোৱালিটোক দিলে এনেকৈ খুৱাই দিলে হ'ল। তাৰপিছত দেখিব ছাগলীৰ স্বাস্থ্যটো, পোৱালিটোৰ স্বাস্থ্যবিলাক ভাল হৈ আহিব। এইকেইটা
ইহঁতি ষ্ট্ৰং হৈ আহিছে লাহে লাহে। সেইটো ষ্ট্ৰং পোৱালিটো। ইহঁতি দুটা অকণমান দুৰ্বল হয়। এজনী মাকৰ দুটা পোৱালি প্ৰথমবাৰ পোৱালিৰ কাৰণে, সেইটো কাৰণে এই মেডিচিনটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও এনেকৈ দুৰ্বল পোৱালি থাকিলে এই ভিটামিনটো খুৱাব পাৰে আৰু এটা ভাল ৰিজাল্ট পাব। ভিডিঅ'টো সকলোকে চোৱাৰ বাবে চবকে ধন্যবাদ।